সরাই এটা যে পিঞ্জরত আবদ্ধ হয়ে থাকে নমস্কার মই বৰ্তমান উপস্থিত আছো কহিনুৰ থিয়েটাৰৰ এই আখৰা গৃহত আৰু আপোনালোকে ইতিমধ্যে জানিব পাৰিছে যে কহিনুৰ থিয়েটাৰৰ পৰিয়ালবৰ্গ বৰ্তমান পিঞ্জৰাত আবদ্ধ হৈ আছে কিন্তু কিহৰ পিঞ্জৰাত সেই বিষয়ে আপোনালোকক মই জনাব বিচাৰিছোঁ পিঞ্জৰাত কেনেকৈ আবদ্ধ হৈছে বা কোনে কেনেকৈ আবদ্ধ কৰিলে সবিশেষ সকলোখিনি তথ্য আপোনালোকক মই জনাইছোঁ আমাৰ সৈতে আছে অসমৰ এগৰাকী জনপ্ৰিয় নাট্যকাৰ পৰিচালক অভিনেতা মৃদুল চুতীয়া ডাঙৰীয়া আৰু তেখেতৰ পৰাই মই সবিশেষ কিছু তথ্য আপোনালোকক জনাব বিচাৰিছোঁ দাদা প্ৰথম স্বাগতম জনাইছোঁ আমাক আপোনাক আমাৰ চেনেলৰ মজিয়ালৈ থেংক ইউ আমি জানিব পাৰিছোঁ আপুনি ইতিমধ্যে পিঞ্জৰাত আবদ্ধ কৰিছে গোটেই শিল্পীসকলক কি ক'ব পিঞ্জৰা একেবাৰে বাস্তৱধৰ্মী এখন নাটক পিঞ্জৰাৰ অৰ্থটো চৰাই এটা যে পিঞ্জৰাত আবদ্ধ হৈ থাকে তেনেকৈ মানুহ আবদ্ধ হৈ থকা এটা মানুহ কিহত আবদ্ধ হৈ আছে সেই আবদ্ধতাৰ ওপৰত নাটকখন লিখা হৈছে বিভিন্ন ধৰণৰ সমস্যাত আবদ্ধ হৈ আছে মানুহ তেনেকুৱা এটা কথা লৈ পেলাই পিঞ্জৰাখন লিখা হৈছে আৰু আজিকালি মোৰ মানে ইয়াত কথাটো দেখুওৱা হৈছে যে মোবাইলৰ যিটো মানে পৰিভৰ ঘটিছে মোবাইলটোতো একচুৱেলি মাৰ্টিন কুপাৰে ভাল কথা এটা চিন্তা কৰি ইমান ধুনীয়া টেকন'লজি এটা সৃষ্টি কৰিছে ধৰক দেশ বিদেশৰ খবৰ নিমিষতে হাতৰ টিপাতে পাওঁ কিন্তু আমি হাতৰ টিপাতে মোবাইলটো পাই পেলাই তাৰ কি যে নগৰ নাকটি কৰিছোঁ সেইটো লৈ পেলাই কথাটো কৰা হৈছে আৰু আজিকালি মানে এটা সমস্যা হৈছে কেৱল অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষতে এটা সমস্যা আজি অলপ দিনৰ পৰা দেখা দিছে সেইটো হৈছে প্ৰেমিক প্ৰেমিকাই হওক বা এহাল যুৱক যুৱতী যেতিয়া কোনোবা নিৰ্জন ঠাইত বা ক'ৰবাত ফুৰিবলৈ যায় কিছুমান অসাধু লোকে মানে ড্ৰাগছ লোৱা মদ খোৱা কিছুমান তেনে উচ্ছৃংখল যুৱকে তেওঁলোকক ধৰি বলৎকাৰ কৰে বা হত্যা কৰে খন্তেকীয়া সুখৰ বাবে সেই পাশৱিক আনন্দ লয় তাৰ ফলত যে এখন ঘৰ এখন সমাজ কেনেকৈ কলুষিত হয় কেৱল সেই ল'ৰাটো বা সেই ছোৱালীজনীকেই সিহঁতে শ্লীলতা হানি নকৰে এখন ঘৰ বা দুখন ঘৰ বা এখন সমাজক শ্লীলতা হানি কৰে সেইটোৰ পৰা সেই একচুৱেলি মোবাইলৰ পৰাই এই বস্তুবোৰ আগতেও আছিল যদিও মোবাইলৰ পৰা বেছি হৈছে আজিকালি মোবাইলত ৰেকৰ্ডিং কৰি ব্লেকমেইলিং কৰে মোবাইলৰ সেই পলিউশ্যনখিনিকে তাত দেখুওৱা হৈছে মোবাইলৰ ভাল দিশো আছে বেয়া দিশ আছে প্ৰতিটো কথাৰে ব্লেক এণ্ড হোৱাইট দুটা দিশ থাকেই তেনেকৈ সেই কথাখিনি দেখুওৱা হৈছে আৰু কিছুমান কিছুমান সমস্যাত আমি আবদ্ধ হৈ আছোঁ পিঞ্জৰাবদ্ধ হৈ আছোঁ পিঞ্জৰাৰ পৰা আমি মুক্ত হ'ব লাগে এনেকুৱা কথা কিছুমান লৈ নাটকখন কৰা হৈছে তো দৰ্শকসকলে নিশ্চয় নাটকখন ভাল পাব এইটো কি বা হয় আমিতো চেষ্টা কৰিমেই বহু বছৰ আপোনাক আমি অভিনয়ত দেখা নাই মানে ধন্যবাদ অলৰেডি বেকগ্ৰাউণ্ডত লাগি আছে মানে কিয় দেখা নাই নাই মই থিয়েটাৰৰ প্ৰত্যক্ষভাৱে জড়িত হোৱাটো বন্ধই কৰি দিলোঁ মানে বহুত বছৰ থাকিলোঁ অনিহা এটা আহিলে এক নম্বৰ আৰু দুই নম্বৰ বহুত কষ্ট কৰাৰ পিছতো বহুত প্ৰযোজকে পিছত পইচা নিদিয়ে হয় সেইটো এটা ফেশ্বন নিচিনা হৈ গৈছে আজিকালি আগৰ প্ৰযোজকবিলাক অলপ বেলেগ ধৰণৰ আছিলে এতিয়া সকলো নহয় কিন্তু বেছিভাগ বেছিভাগ প্ৰযোজকে পইচা নিদিয়ে পইচা নিদিয়ে ইমান কষ্ট কৰাৰ পিছত পইচাখিনিও নাপাওঁ ছেটিছফেকশ্যনো নাপাওঁ সেইকাৰণে বোলো তাতে শ্ৰমটো দি থকাতকৈ তাত কষ্ট কৰি থকাতকৈ সেই শ্ৰমটো সময় থাকোঁতে বেলেগত দিওঁ অকণমান কিবা এটা সুফল পাওঁ আৰু বহুত বছৰতো দিলোঁৱেই থিয়েটাৰক পিঞ্জৰাৰ কাম কিমান আগবাঢ়িছে পিঞ্জৰাৰ কাম আজিৰ পৰা মিউজিক আৰম্ভ হ'ব হৈছে আৰু ৰেডি হৈছে 19 তাৰিখ মানে শেষ হৈ যাব পিঞ্জৰা তাৰপিছত পিঞ্জৰাৰ পিছত আমাৰ আছে বনৰীয়া ফুল আছে তাৰপৰা মই ব্ৰহ্মপুত্ৰ আছে সেই দুখন আহিব গতিকে আমাৰ ইতিমধ্যে গ্ৰাউণ্ড ৰিহাৰ্চেল হৈ গ'ল মিউজিকৰ কাম আছে মিউজিকৰ কাম 4 দিনমানত শেষ হৈ যাব এইবছৰ কিমানখন নাটকৰ পৰিচালনা কৰিব নাই নাই মইতো এখনতে কহিনুৰ মই আগতেও সেই এখনেই লিখোঁ কিয় সেই এখনতে আৰু কোনোবা কোনোবা কৈছিল যদি মই মানে লিখিবও নাজানো এখন যেনে যেনে ঘঁহি ঘঁহি লিখি আনো আৰু কেতিয়াবা মানুহে ভাল পায় কেতিয়াবা ভাল নাপায় সেয়াই আমাৰ দৰ্শকসকলে যদি এটা সংলাপ শুনিব পাৰে এই নাটকখনৰ ভাল লগা এই নাটকখনৰ সংলাপ ইমান এটা ভাল লগা যিকোনো আপোনাৰ দৃষ্টিত এই নাটকখনৰ সংলাপ মই পোৱাতকৈ তেওঁলোকে ক'লে ভাল হ'ব নেকি ঠিক আছে আমি কেইটামান ভিডিঅ' ক্লিপ ভিডিঅ' চাই লওক তেওঁলোকৰ মুখস্থ আছে নাই জানো ধুনীয়া এটা আমি এটা চিন দেখুৱাই দিওঁ
ঠিক আছে আমি এটা সিন আপোনালোক মই দেখাব বিচাৰিছো আৰু হেকত আমাৰ দৰকাৰ চাই আছে তেলক আপুনি কি আহ্বান জনাব তেলক সকলে কোৱাৰ দৰে মই কম নাটকখন চাওক ভুল বেয়া হয় ভাল বেয়া ভুল বেয়া এবোৰ আঙুলিয়াই দিয়ক শিল্পীসকল উপকৃত হ'ব ময়ো আৰু ভালকৈ লিখিবলৈ চেষ্টা কৰিম গতিকে আহক চাওক ঠিক আছে ব্যস্ততাৰ মাজতে আমাৰ এইখিনি সময় দিলে তাৰ কাৰণে আপোনাক বহুত ধন্যবাদ পিছত আকৌ লগ পাম ঠিক আছে থেংক ইউ অ'কে থেংক ইউ আপনার ইচ্ছা শক্তি আর আন্তরিকতার কারণে তাই আজি কথা মই তাইক মেজিষ্ট্রেটৰ চকীখনত চাব বিচাৰিছো চকীত আমি তাইক দেখিম মোৰ বিশ্বাস আছে সুবাসনা আজি তোমাৰ হাতে চাহ খাম সুবাসনা আজি তোমাৰ হাতে চাহ খাম আজিকালি তুমি চাহো কৰিব জানা জানো কিন্তু নালাগে জানো কিন্তু নালাগে সুবাসনা বৌ আছে নহয় বৌ চাহ কৰি আছে বৌ বৌ কোন বৌ মোৰ কথাবোৰ কথা হ'ব পাৰে মনটো কিন্তু নহয় মনটো কোমল মনটো কোমলেই